হেল্ল' ভিউৱাৰ্ছ, আগৰ ভিডিঅ'ত কৈছিলোঁৱে যে এওঁ মোক এঠাইলৈ যাবলৈ ওলাবলৈ ক'লে আৰু মই ওলাই ল'লোঁ। আৰু এয়া চাওকচোন, মাছ ভাজোঁতে তেল পৰি মোৰ একদম পুৰা গ'ল। আৰু কালি ৰাবাৰ বেণ্ড কিনি আজি একেবাৰে বেনি চেনি গুঠি লৈছোঁ আৰু এয়া আমি ওলাই গ'লোঁ। আৰু দৌৰা দৌৰি হৈছিলে, মানে আমি মুভি চাবলৈ গৈ আছোঁ, এনিমেল। আৰু এওঁ ক'লে যে মুভিৰ পিছত মোক কিন্তু বাৰ্থডে ট্ৰিট দিব লাগিব। মই কৈছোঁ হ'ব বাৰু, আগতে মুভিখন চাই লওঁ। আৰু আমি গৈ পাওঁতে মানে মুভি আৰম্ভ হৈছেই আৰু। আৰু মুভি চাই থাকোঁতে মোৰ যি ভোক লাগিছে, একো নোখোৱাকৈ গ'লোঁ গধূলিখন। তাৰপিছত ইণ্টাৰভেলত ওলাই আহি এয়া পপকৰ্ণ আৰু ক'ক এটা ল'লোঁ। আৰু মুভিখন ইমান দীঘল, চায়ে আছোঁ শেষেই নহয়। আৰু 9:30ত শেষ হওঁতে এয়া একদম গাড়ী লৈ দৌৰা দৌৰিকৈ আহি জয়ানগৰৰ টেষ্টি ফুড হাট আহিলোঁ। আৰু তাত ভাবিলোঁ যে আমি চম্পাৰণ মাটন খাম, কিন্তু দুখৰ কথা আজি আকৌ মাটন বনোৱাই নাই, সিহঁতৰ বোলে হান্দিয়ে নাই। আৰু এইকাৰণে এনেকৈ কোৰ্মা মাটন আৰু পৰাঠা এটা ল'লোঁ, পোলাও খাই লৈ আহি গ'লোঁ।